নগাঁৱৰ মাছ যেনে সময়ত বিক্ৰী কৰিব নালাগে বুলি মই সামাজিক মাধ্যমযোগে কৈছিলোঁ। অনাগত দিনত আমি আৰু কেতিয়াও এনে বক্তব্যৰ পৰা বিৰত থাকিম বুলি প্ৰতিশ্ৰুতিবদ্ধ আছোঁ। মাছ আমি নপঠাও বা প্ৰেৰণ নকৰো বুলি কৈ দম্ভালি মাৰিছিল আৰু অৱশেষত ক্ষমা খুজিবলগীয়া হ'ল। এটা অতি গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আজিৰ দিনটোত, আটাইতকৈ চৰ্চিত হৈছে উজনি অসমলৈ মাছ নিদিও বুলি ভাবুকি দিয়া নগাঁৱৰ দুই ব্যৱসায়িক তলব আৰক্ষীৰ। আৰক্ষীৰ ওচৰত গৈ ক্ষমা খুজিলে দুই ব্যৱসায়ীয়ে। আমি দুইজনকে তলব কৰোঁ থানালৈ আজি। এইটো ইব্ৰাহিম খলিলুল্লাহ আৰু জহিৰুল ইছলামক তলব কৰোঁ। ইব্ৰাহিম খলিলুল্লাহে নিজৰ ভুলটো স্বীকাৰ কৰে আৰু আমাৰ থানাত এইটো তেখেতে যিটো ভুল স্বীকাৰ কৰিছে আৰু আগলৈ এনেকুৱা ভুল নকৰে। আৰু অনাগত দিনত এনেধৰণৰ মন্তব্য নকৰোঁ বুলি প্ৰতিশ্ৰুতি দিছে দুই ব্যৱসায়ীয়ে। মাছ ৰপ্তানি নকৰাৰ হুংকাৰ প্ৰদান কৰিছিল ইব্ৰাহিম খলিলুল্লাহ আৰু জহিৰুল ইছলামে। এই ভাষ্যই তোলপাৰ লগাইছিল সমগ্ৰ ৰাজ্যত। আৰক্ষীয়ে তলব কৰি তেওঁলোকৰ পৰা লিখিত তেওঁলোকক আৰক্ষীয়ে তলব কৰিছিল আৰু লিখিত ৰূপত তেওঁলোকে ক্ষমা খুজিলে অৱশেষত। সাংবাদিকৰ উচতনিত হেনো তেওঁলোকে মন্তব্য কৰিবলৈ বাধ্য হৈছিল। এই অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। ৰাইজৰ আগত ক্ষমা খুজি সাংবাদিকৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰিছে। এইবাৰ তেওঁলোকে গৈ সাংবাদিকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে আৰু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। এয়া আপোনালোকে খবৰটো সন্দৰ্ভত কিছু ভিজুৱেলছ আপোনালোকে দেখিবলৈ পাইছে। যিহেতুকে এই খবৰটোক লৈ যথেষ্টভাৱে চৰ্চিত হৈছে আজিৰ দিনটোত আৰু এইকেইটা দিনত উজনি অসমলৈ মাছ প্ৰেৰণ নকৰোঁ বুলি কৰা সেই মন্তব্যটোক লৈ ছ'চিয়েল মিডিয়াত ইমানেই চৰ্চা লাভ কৰিছিল, যিটো গৈ অসম আৰক্ষীৰ কাণত পৰিলগৈ আৰু অৱশেষত বিভিন্ন ধৰণৰ সমালোচনাৰ সন্মুখীন হৈছিল যিসকলে মন্তব্য দিছিল আৰু অৱশেষত তেওঁলোকক আৰক্ষীয়ে তলব কৰিছে। তেওঁলোকে কি কৈছে শুনক, মন্তব্য আছে। এই সামাজিক মাধ্যম যোগে মই আমাৰ জুৰিয়াৰ নগাঁৱৰ মাছ আপোনাৰ উজনি অসমত বিক্ৰী কৰিব নালাগে বুলি মই সামাজিক মাধ্যমযোগে কৈছিলোঁ, যিহেতু নেকি মোৰ একান্ত নিজৰ কথা আছিলে, নিজাববীয়া কথা আছিলে, যাৰ বাবে মই আজি জুৰিয়া থানাত উপস্থিত হৈ অচি মহোদয়ৰ সন্মুখত আহি আমি অনাগত সময়ত আমি এনে সাম্প্ৰদায়িক বক্তব্য বা এনেধৰণৰ বক্তব্যৰ পৰা বিৰত থাকিম বুলি প্ৰতিশ্ৰুতিবদ্ধ হৈছে। বন চাই চহী কৰিছে যে অনাগত দিনত আমি আৰু কেতিয়াও এনে বক্তব্যৰ পৰা বিৰত থাকিম বুলি প্ৰতিশ্ৰুতিবদ্ধ হৈছে।